আজিৰে পৰা ৰাজ্যত 48 ঘণ্টীয়া কৰ্মবিৰতি মটৰ শ্ৰমিক ইউনিয়নৰ পুৱা 5 বজাৰ পৰা বন্ধ যাত্ৰীবাহী বাছৰ লগতে ওলা উবেৰকে ধৰি সকলো পৰিবহণ ইটেন ৰান মটৰ ভেহিকল আইনৰ প্ৰত্যাহাৰৰ দাবীত প্ৰতিবাদ মটৰ শ্ৰমিক ইউনিয়নৰ স্তব্ধ যাতায়াত ব্যৱস্থা এনকাউণ্টাৰৰ এই অভিলেখ ৰচা অসমাৰুখীৰ আন এক অমানৱীয় কাণ্ড উৰে নিশা গৰ্ভৱতী মহিলাক থানাত বহুৱাই ৰাখিলে হাতীগাঁও আৰক্ষীয়ে পুমহীয়া ঠাণ্ডা আৰু পেটৰ বিষত থানাতেই গৰ্ভৱতী মহিলাক ঢলি পৰাৰ পাছত মৌনতা অৱলম্বন মহানগৰ আৰক্ষীৰ বালিজানৰ দুৰ্ঘটনাৰ পাছতে পোহৰলৈ ৰাজ্যত চলি থকা কয়লা চিণ্ডিকেট দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনত অবৈধভাৱে লিডুৰ পৰা সৰবৰাহ কৰিছিল কেঁচা কয়লাৰ ট্ৰাকখনৰ সঠিক তথ্য উদ্ঘাটনৰ দাবী দল সংগঠনৰ আজি পুনৰ দুই বিষয়াক সমন এছ আই টিৰ এ পি এছ অনলজ্যোতি দাস আৰু এ চি এছ ধ্ৰুৱজ্যোতি হাতী বৰুৱাক চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হবলৈ নিৰ্দেশ নম্বৰ জালিয়াতিৰে এ পি এছ চিত চাকৰি লোৱাৰ অভিযোগ দুয়োৰে বিৰুদ্ধে কাৰ্বি আংলঙৰ মাঞ্জাত 75 লাখ টকাৰ যান নোট জব্দ গুৱাহাটীৰ পৰা মণিপুৰলৈ নিয়াৰ পৰিকল্পনা কৰিছিল নোটখিনি ঘটনা সন্দৰ্ভত 3 যান নোট সৰবৰাহকাৰীক আটক আৰক্ষীৰ